সপোনত পতি বা স্বামীক দেখা কি অৰ্থ হয় নমস্কাৰ বন্ধু বান্ধৱীসকল আপোনালোকক মোৰ চেনেল সপোনৰ ৰহস্যলৈ স্বাগতম জনালোঁ বন্ধু বান্ধৱীসকল আজি আমি এই ভিডিঅ'টিত জানিম যদি আপুনি সপোনত নিজৰ স্বামীক দেখে তেন্তে ইয়াৰ কি অৰ্থ হয় তাৰে বিষয়ে সপোন আমি সকলোৱে দেখোঁ হয়নে নহয় কিন্তু কিছুমান সপোন এনেকুৱা হয় যিটো আমাৰ মনত থাকিয়েই যায় এনেতো আমি দেখা সপোনবোৰ পাহৰিয়ে যাওঁ আৰু সেইবোৰ সঁচাও নহয় কিন্তু কিছুমান এনেকুৱা সপোনো আহে যিটো ভৱিষ্যতে ঘটিব লগা আছে তাৰে সংকেত দিয়ে কিছুমান এনেকুৱা মানুহ আছে যিয়ে স মানে সপোনত কিছুমান বস্তু দেখে কিন্তু মনত নাথাকে আৰু ধ্যানো নিদিয়ে জানি বুজিও ইগন'ৰ কৰি দিয়ে স্বপ্নৰ শাস্ত্ৰ অনুসাৰে এনেকুৱা মান্যতা আছে যে সপোনে আমাৰ ভৱিষ্যতে কি হ'ব লগা আছে তাৰে আগতীয়াকৈ আমাক সংকেত দি দিয়ে বন্ধু বান্ধৱীসকল সপোনত প্ৰতি বা স্বামীক দেখা শুভ অৰ্থাৎ ভাল সপোন মনা হৈছে স্বপ্নৰ শাস্ত্ৰ অনুসাৰে যদি কোনোবা ব্যক্তি মানে মহিলাই অৰ্থাৎ চৰি মহিলাই যদি সপোনত নিজৰ স্বামী বা প্ৰতীক দেখে তেন্তে এই সপোনে এইটোৱে সংকেত কৰে যে আপোনাৰ আৰু আপোনাৰ স্বামীৰ যিটো সম্পৰ্ক মজবুত হ'ব বা ভাল হ'ব এই সপোনে এইটোৱে সংকেত কৰে